আজি ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা পুৱা 10:30 বজাৰ পৰা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা 7600 অধিক পদৰ বাবে পৰীক্ষাত বহিব 11,30,204 গৰাকী প্ৰাৰ্থী 28খন জিলাৰ 2305টা পৰীক্ষা কেন্দ্ৰত পুৱাৰে পৰা ভিৰ কৰিছে শ শ পৰীক্ষাৰ্থীয়ে স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429টা পৰীক্ষা কেন্দ্ৰত মোতায়েন কৰা হৈছে অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান ৰাজ্যৰ সৰ্ববৃহৎ পৰীক্ষাৰ বাবে চৰকাৰৰ সতৰ্কতামূলক ব্যৱস্থা 10:30 বজাত আৰম্ভ হ'বলগীয়া পৰীক্ষাৰ বাবে ঠায়ে ঠায়ে পুৱাই ইণ্টাৰনেট কৰ্তন 10 বজাৰ পৰা 3 ঘণ্টাৰ বাবে ইণ্টাৰনেট কৰ্তনৰ জাননী দিয়ে পুৱাই কৰ্তন কৰিলে ইণ্টাৰনেট তিনিচুকীয়াৰ ডুমডুমাত ভয়ংকৰ কাণ্ড ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোৱা 3 কিশোৰ খেলুৱৈ যৌন নিৰ্যাতন প্ৰশিক্ষকৰ এজাহাৰৰ পিছতে ডুমডুমা মৰ্ণিং ষ্টাৰ ক্লাবৰ প্ৰশিক্ষক ৰঞ্জন বৰ্মনৰ পলায়ন লোকসভা নিৰ্বাচনত দল বিৰোধী কাৰ্যকলাপত জড়িত অভিযোগত কংগ্ৰেছৰ 5 নেতালৈ কাৰণ দৰ্শোৱাৰ জাননী 7 দিনৰ ভিতৰত চৌকজৰ উত্তৰ দিয়াৰ নিৰ্দেশ এইসকল নেতাৰ বিৰুদ্ধে আছে 56টা অভিযোগ সোণাপুৰৰ কচুতলীত এইবাৰ ম্যাদী পট্টা থকা ভূমি চলিব উচ্চেদ ট্ৰাইবেল বেল্টৰ ভূমিত ম্যাদী পট্টালৈ বাস কৰা লোকক উচ্ছেদৰ বাবে প্ৰশাসনে আঁৰি দিছে জাননী কচুতলীত বছৰ বছৰ ধৰি ম্যাদী পট্টা মাটিত বাস কৰা লোকৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া চলিত আই এছ এলৰ আজি নৰ্থ ইষ্ট ইউনাইটেডৰ প্ৰথমখন মেচ মহমেদান স্পৰ্টিং ক্লাবৰে মুখামুখি হ'ব নৰ্থ ইষ্ট ইউনাইটেড ফুটবল ক্লাব প্ৰথম খেলৰ পৰা জয় ধৰাৰ অব্যাহত ৰখাৰ লক্ষ্য দলটোৰ খেলৰ প্ৰস্তুতি সন্দৰ্ভত সংবাদমেল সম্বোধন কৰিলে মুখ্য প্ৰশিক্ষকে হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম।